আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছিলোঁ প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সৰ বিষয়ে যদি আপোনালোকে আগৰ ভিডিঅ'টো চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দি দিম তাৰ পৰা চাব এইটো ভিডিঅ'ত আমি আলোচনা কৰিম কিছুমান এক্সাৰসাইজ যিবোৰ আমি প্ৰেক্টিছ কৰা উচিত গতিকে আহক প্ৰেক্টিছ কৰোঁ প্ৰথমটো হৈছে কি এইটো what is all that noise what happened ইয়াতে যেহেতু প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সৰ বিষয়ে আমি আলোচনা কৰি আছোঁ গতিকে ইয়াতে কি হ'ব what is happening what আৰু happening এটা শব্দ গঠন কৰিব লাগে what is happening কি ঘটি আছে কি হৈ আছে অসমীয়াত এনেকৈ হ'ব এই শব্দবোৰ কিহৰ কি ঘটি আছে এনে ধৰণৰ second to what is the matter why you cry এটা যদি আমি প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সত যদি এটা বাক্য গঠন কৰিব লগা হয় বিষয়টো কি তুমি কিয় কান্দি আছা মানে কান্দি থকা ঘটনাটো মানে ঘটি আছে সো ইংলিশত এনেকৈ হ'ব what is the matter why are you crying বিষয়টো কি বা ঘটনাটো কি আপুনি কেলে কান্দি আছে বা কিয় কান্দি আছে গতিকে এই কান্দি থকা যিটো ঘটনা এই ঘটনাটো কণ্টিনিউয়াছ হৈ আছে বা ঘটি আছে সেইকাৰণে ইয়াতে এই বাক্যটো why you are crying বা why are you crying question mark দিয়াৰ কাৰণে why are you crying where is your mother she work today তোমাৰ মা ক'ত আছে she work today ইয়াতে she work today আমি যদি কণ্টিনিউয়াছ ফৰ্মত এটা বাক্য যদি she work today আৰু question mark আছে ইয়াতে যদি এটা বাক্য গঠন কৰিব লগা হয় তেনেকৈ হ'ব is she working today কিয়নো question mark আছে where is your mother is she working today তোমাৰ মা ক'ত তেখেতে আজি কাম কৰি আছেনে I haven't seen you for ages what you do these days মই তোমাক বহুত দিন ধৰি দেখা নাই তুমি এই কেইদিন কি কৰি আছা ইয়াতে চাও আহক I haven't seen you for ages where are you doing these days তুমি কি কৰি আছা ক'ত কি কৰি আছা মই তোমাক বহুত দিন ধৰি দেখা নাই তুমি ক'ত কি কৰি আছা গতিকে where are you doing these days তুমি একেদিন ক'ত কি কৰি আছা Geeta is a student what she study Geeta এজনী ছাত্ৰী হয় ইয়াৰে প্ৰশ্নবোধক চিন আছে what is she studying তাই কি পঢ়ি আছে গীতা এজনী ছাত্ৰী হয় তাই কি পঢ়ি আছে গীতাই পঢ়ি আছে তাই কি পঢ়ি আছে এই বস্তুটো পঢ়ি থকা ঘটনাটো কণ্টিনিউয়াছত হৈ থকাৰ কাৰণে প্ৰশ্নটো কণ্টিনিউয়াছত কৰিছে তাই কি পঢ়ি আছে বা তাই কি কৰি আছে who are these people what they do okay এইটো question mark আছে আমি ইয়াৰ লগত লগাই এটা বাক্য গঠন কৰিব লাগিব who are those people what are they doing who are those people what are they doing এই মানুহবোৰ কোন হয় তেওঁলোকে কি কৰি আছে গতিকে এই what are they doing তেওঁলোকে কি কৰি আছে এই প্ৰশ্নবোধক যিটো বাক্য এটো প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সত আছে what are they doing they are listening music they are walking in somewhere মানে এই বস্তুটো তেওঁলোকে কি কৰি আছে এটো মানে বস্তুটো প্ৰশ্নটো কিহত হৈছে প্ৰেজেন্ট কণ্টিনিউয়াছত I heard you started a new job you enjoy it আমি এটা বাক্য গঠন কৰিব লাগে মই শুনিছো যে তুমি এটা নতুন জব আৰম্ভ কৰিছা তুমি উপভোগ কৰি আছা নে তুমি উপভোগ কৰি আছা নে বা তুমি কামটো কৰি ভাল পাই আছা নে I heard you started a new job are you enjoying it you are enjoying it are you enjoying it এই বস্তুটো
প্ৰশ্নবোধকটো প্ৰেজেণ্ট কণ্টিনিউয়াছত হৈছে ইউ আৰ এনজয়িং ইট তুমি এনজয় কৰি আছা তুমি উপভোগ কৰি আছা নে প্ৰেজেণ্ট কণ্টিনিউয়াছত প্ৰশ্নবোধক we are not in hurry we are not in a hurry why you walk so fast okay আমাৰ ইমান মানে ফটাফট যাবলগীয়া নাই তুমি কিয় ইমান জলদি খোজকাঢ়ি আছা এটো বাক্যটো ক'ব গ'লে why are you walking so fast we are not in hurry why are you walking so fast গতিকে ইয়াতে আমি এটা কথা শিকিলো যিমানবোৰ বাক্য আছে এই যেটো প্ৰশ্নবোধক হয় প্ৰশ্নবোধকটো মানে প্ৰেজেণ্ট কণ্টিনিউয়াছতে মানে সুধিছে গতিকে আমি এইবোৰ বাক্য প্ৰেক্টিছ কৰা উচিত বাৰে বাৰে কোৱা উচিত আৰু বাৰে বাৰে প্ৰেজেণ্ট কণ্টিনিউয়াছ কি হয় আগৰ ভিডিঅ'টো চালে আপোনালোকে জানিব তাতে বিভিন্ন টাইপৰ সেন্টেন্স দিয়া হৈছে আপোনালোকে যদি চোৱা নাই আকৌ এবাৰ চাব আৰু এই ভিডিঅ'বোৰ যদি ভাল লাগে আপোনালোকে সাবস্ক্ৰাইব কৰিব বাকি মানুহবোৰকো ক'ব এটো এটা প্ৰচেষ্টা আপোনালোকৰ লগতে ময়ো ইংৰাজী শিকি আছো তাৰে এটা প্ৰচেষ্টা ধন্যবাদ